নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লে স্বাগতম জনাইছো মিন্টু আসাম টেকনিক্যাল ইউটিউব চেনেলটোলে আপোনালোকে নিশ্চয় এই ভিডিঅ'টিৰ বেনাৰখন দেখিয়ে গম পাইছে যে এই ভিডিঅ'টি কি কাৰণত বনাবলৈ ওলাইছো যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেন্তে এই ভিডিঅ'টি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগৰে শুনি থাকিব আৰু অতি মনোযোগৰে আপোনালোকে চাই থাকিব তেতিয়াহে আপোনালোকে আধাৰ কাৰ্ড বনাব পাৰিব প্ৰথমতে অনলাইনত আধাৰ কাৰ্ডৰ সকলো কাম কৰিব পৰা নগৈছিল কিন্তু এতিয়া আপডেট কৰি দিছে এতিয়া আপোনালোকে অনলাইনৰ জৰিয়তে আধাৰ কাৰ্ডৰ সকলোখিনি কাম কৰিব পাৰিব আৰু আপোনালোকে এই ভিডিঅ'টি যদি প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগৰে আপোনালোকে চাই থাকে নিশ্চয় আপোনালোকে বুজিব পাৰিব জানিব পাৰিব লগতে আপোনালোকে আধাৰ কাৰ্ড বনাব পাৰিব তো যদি এই ভিডিঅ'টি আপোনালোকে ভাল পায় তেন্তে এটা লাইক কৰিব শেয়াৰ কৰিব আৰু এই মিন্টু আসাম টেকনিক্যাল চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা নতুন নতুন ইনফৰমেশন সমূহ আপোনালোকে জানিবৰ বাবে তো আধাৰ কাৰ্ডখন বনাবৰ বাবে প্ৰথমতে যাব লাগিব গুগলত ঠিক আছে গুগলত আহিলো তাৰ পিছত গুগলত আমি লিখিব লাগিব UIDAI জাস্ট এনেকৈ আপোনালোকে লিখি দিলে হল লিখি দিয়াৰ পিছত সাৰ্চ কৰি দিলে হল সাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ওয়েবসাইট খোল খাই যাব নিশ্চয় আপোনালোকে স্ক্ৰিনত ভালদৰে দেখিবলৈ পাইছে আৰু এইটো হৈছে আধাৰ কেন্দ্ৰৰ এটো অফিচিয়েল ওয়েবসাইট আৰু এই ওয়েবসাইটটোৰ জৰিয়তে আপোনালোকে আধাৰ কাৰ্ড বনাব পাৰিব ইয়াতে অকল আপোনালোকে আধাৰ কাৰ্ড বনোৱাটোই নহয় যদি আপোনাৰ আধাৰ কাৰ্ডখন হেৰায়ও গৈছে তথাপিতো আপোনালোকে ইয়াৰ পৰা আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব এই ওয়েবসাইটটোৰ জৰিয়তে আৰু এই ওয়েবসাইটৰ লিংকটো এই ভিডিঅ'টিৰ ডেসক্ৰিপচনতো দি থম আপোনালোকে সেই লিংকটোত ক্লিক কৰিলেও এই ওয়েবসাইটটো খোল খাই যাব তাৰ পিছত যেতিয়া আপোনালোকে এই ওয়েবসাইটটো খোল খাই যাব অকমান তলৰ পিনে এনেকৈ আহিব লাগিব অহাৰ পিছত ইয়াতে অকমান মই ইয়াতে জুম কৰি দেখাই দিছো ইয়াতে লিখা আছে বুক এন এপইন্টমেন্ট তো ইয়াতে আমি এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাই যাব অটোমেটিক্যালি তাৰ পিছত অকমান তলৰ পিনে এনেকৈ আহিব লাগিব তলৰ পিনে অহাৰ পিছত ইয়াতে লিখা আছে সিলেক্ট সিটি লোকেশন তো আমি এবাৰ এই সিলেক্ট বুলি যে লিখা আছে ইয়াতে এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াতে বহুতো ডিস্ট্ৰিক্ট বা ডাঙৰ ডাঙৰ চহৰ বিলাকৰ নাম বিলাক ইয়াতে আহি গৈছে তো এতিয়া যেতিয়া আমি এনেকৈ গোটেইখিনি চাম ইয়াতে আহি গৈছে গুৱাহাটী তো আপোনাৰ ঘৰ অসমত যতেই নহওক আপোনালোকে মাত্ৰ ইয়াতে গুৱাহাটীটোৱে সিলেক্ট কৰিব লাগিব কাৰণ ইয়াতে অসমৰ অনলি গুৱাহাটীটোৱে আছে তো গুৱাহাটীটো যেতিয়া আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াতে লিখা আছে প্ৰসেড টু বুক এপইন্টমেন্ট তো ইয়াতে এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত নতুন পেজ এটা এনেকৈ খোল খাই যাব পেজটো খোল খাই যোৱাৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আধাৰ আপডেট নিউ আধাৰ আৰু মেনেজ এপইন্টমেন্ট ঠিক আছে জাস্ট আমি ইয়াতে নিউ আধাৰত এবাৰ ক্লিক কৰি কিনে এটা মোবাইল নম্বৰ বিচাৰিছে ঠিক আছে আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব তাৰ পিছত ক্যাপচা কোড আপোনালোকক বুজাই দিও ইয়াতে যে লিখা আছে কালাৰিংত TG6B বুলি তো আপোনালোকে এই ক্যাপচা কোডত এই ঘৰটোত আপোনালোকে লিখিব লাগিব লিখাৰ পিছত আপোনালোকে জেনাৰেট OTP ক্লিক কৰিব লাগিব সট গেট OTP ক্লিক কৰি দিছো আৰু আপোনালোকে দেখিবলৈ পাইছে মোৰ ওপৰৰে এটা মোবাইল মেছেজত এটা OTP আহি গৈছে ঠিক আছে এতিয়া মই এই OTP নম্বৰটো ইয়াতে বহাব লাগিব ভেৰিফাই OTP এবাৰ ক্লিক কৰিব লাগিব OTP ক্লিক কৰি দিয়াৰ পিছতে এনেকুৱা এটা নতুন পেজ খোল খাই গৈছে ঠিক আছে এতিয়া ইয়াতে চাৰিটা অপচন আহিব এটা হৈছে এপইন্টমেন্ট এটা হৈছে পাৰ্সোনাল ডিটেইলছ আৰু 3 নম্বৰত আছে টাইম স্লট আৰু 4 নম্বৰত আছে এপইন্টমেন্ট ডিটেইল ৰিভিউ ঠিক আছে তো আমি এতিয়া এই চাৰিটা অপচন আমি কমপ্লিট কৰিব লাগিব তাৰ পিছত আমাৰ আধাৰ কাৰ্ডখন হৈ যাব ঠিক আছে এতিয়া যে ইয়াতে প্ৰথম অপচনটো দিয়া আছে এপইন্টমেন্ট ডিটেইলছ তো আমি এতিয়া ইয়াতে ডিটেইলছটো কমপ্লিট কৰিব লাগিব ইয়াতে আহি গৈছে ডকুমেন্ট বুলি তো ডকুমেন্টত যেতিয়া আপোনালোকে ক্লিক কৰিব তো ইয়াতে ডকুমেন্টতে থাকিব দিলে হল আৰু তাৰ পিছত আহি যাব ষ্টেটৰ নামটো আহি যাব ষ্টেটৰ নামৰ তলত যে সিলেক্ট বুলি লিখা আছে এই সিলেক্টত এবাৰ ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত ইয়াতে ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ নাম আহি গৈছে তো আমি এতিয়া ইয়াতে নিজৰ ৰাজ্যখনৰ নাম সিলেক্ট কৰিলো আসাম তাৰ পিছত আহি যাব সিটিটো তো সিটিত যেতিয়া আমি এবাৰ ক্লিক কৰিম সিটিটো কিন্তু অনলি গুৱাহাটী চহৰখনৰ নামে আহিব তো আপোনালোকে ইয়াতে চিন্তা কৰিবলগীয়া একো নাই ইয়াতে আপোনালোকে মাত্ৰ গুৱাহাটীত সিলেক্ট কৰি লব
তাৰ পিছত তলৰ পিনে আহি যাব আধাৰ সেৱা কেন্দ্ৰ তো ইয়াতে আপোনালোকে এবাৰ সিলেক্টত ক্লিক কৰিব লাগিব আৰু তলৰ পিনে লিখা আছে ASK গুৱাহাটী সুৰেখা সিকিউৰ তো আপোনালোকে সেকেন্ড অপশনটোত এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত অকমান লোডিং হ'ব তাৰ পিছত আপোনালোকে তলৰ পিনে দেখিবলৈ পাইছে নেক্সট অপশনটো এই নেক্সট অপশনটোত এবাৰ ক্লিক কৰিব লাগিব তো নেক্সট অপশনটো ক্লিক কৰি দিয়াৰ পিছত এই প্ৰথম খাতটোত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এটো কমপ্লিট হৈ গল এতিয়া দ্বিতীয় নম্বৰ আহি গৈছে পাৰ্সোনাল ডিটেইল ঠিক আছে এতিয়া আপুনি ইয়াতে আপোনাৰ নিজৰ নামটো দিব লাগিব তাৰ পিছত নেম প্ৰপ দিব লাগিব জেন্ডাৰটো সিলেক্ট কৰিব লাগিব মেল ফিমেল তাৰ পিছত ডেট অফ বাৰ্থটো দিব লাগিব এটো ফুল নকৰিব আপোনাৰ পান কাৰ্ডৰ যেটো ডেট অফ বাৰ্থ আছে হেইটো হে আপোনালোকে ইয়াতে দি দিব তাৰ পিছত আহি যাব ডেট অফ প্ৰুফ ঠিক আছে ইয়াতে আপোনালোকে যেতিয়া এবাৰ ক্লিক কৰিব প্ৰুফ আপোনাৰ কি আছে বাৰ্থ সাৰ্টিফিকেট বা স্কুল সাৰ্টিফিকেট বা আপোনাৰ পান কাৰ্ড পাসপোৰ্ট ভোটাৰ কাৰ্ড যি আছে আপোনালোকে ইয়াতে সিলেক্ট কৰি লব ঠিক আছে তাৰ পিছত আহি যাব ইমেইল আইডি তো আপোনালোকে ইমেইল আইডি টো দিবলৈ নাপাহৰিব আপোনাৰ মোবাইলতে পাই যাব ইমেইল আইডি টো তো আপোনালোকে ইয়াতে ইমেইল আইডি টো দি দিব তাৰ পিছত আহি যাব পিন নম্বৰ আপোনাৰ ঘৰৰ পিন নম্বৰটো দি দিব আপোনালোকৰ ঠাইখিনিৰ তাৰ পিছত আহি যাব ভিলেজ তো সিলেক্ট কৰি লব আপোনালোকৰ ভিলেজখনৰ নামটো ইয়াতে সিলেক্ট কৰিব তাৰ পিছত পোষ্ট অফিচ আহি যাব আপোনালোকৰ ঠাইখিনিৰ পোষ্ট অফিচৰ নামটো সিলেক্ট কৰি দিব তাৰ পিছত ডিস্ট্ৰিক্ট নেম আহি যাব আৰু তাৰ পিছত আহি যাব ষ্টেটটো আমি আসাম সিলেক্ট কৰিব লাগিব ঠিক আছে তাৰ পিছত মোবাইল নম্বৰটো শো কৰিব তাৰ পিছত তলৰ পিনে আপোনালোকে দেখিবলৈ পাইছে CO তো ইয়াতে আপোনালোকে একো টাইপ কৰিব নালাগে তাৰ পিছত আহি যাব হাউস বিল্ডিং নম্বৰ তো আপোনালোকৰ যদি ঘৰৰ নম্বৰ আছে আপোনালোকে ইয়াতে দি দিব যদি নাই তথাপিও চিন্তা নাই মানে এৰি থলে হৈ যাব তাৰ পিছত আহি যাব ষ্ট্ৰেট ৰোড লেন মানে আপোনালোকৰ এৰিয়াখিনিৰ নামটো ইয়াতে সুন্দৰভাৱে দীঘলকে লিখি দিব লেণ্ডমাৰ্ক আহি যাব আপোনাৰ ঘৰৰ ওচৰত কি আছে স্কুল কলেজ মন্দিৰ যি আছে আপুনি লেণ্ডমাৰ্কত লিখি দিব পাৰে তাৰ পিছত আহি যাব এৰিয়া লোকেলিটি আপোনালোকৰ এৰিয়া লোকেলিটি ঠাইখিনিৰ নামটো লিখি দিলে হৈ যাব তাৰ পিছত আহি যাব এড্ৰেছ প্ৰুফ ঠিক আছে ইয়াতে সিলেক্ট কৰিব দিছে সিলেক্ট কৰি লব সিলেক্ট কৰাৰ পিছত ইয়াতে মানে এড্ৰেছ প্ৰুফ লাগিব এড্ৰেছ প্ৰুফত আপোনাৰ ওটো বেংক ষ্টেটমেন্টও দিব পাৰে বেংকৰ ষ্টেটমেন্টত আপোনাৰ এড্ৰেছটো থাকে তাৰ পিছত আপোনাৰ ড্ৰাইভিং লাইসেন্স বিচাৰিছে ড্ৰাইভিং লাইসেন্স পাৰে নয়তো আপোনালোকে কিষান পাছবুক বা পাসপোৰ্ট যদি আছে বহুতৰে পাসপোৰ্ট নাথাকে বা পেনশন কাৰ্ডও দিব পাৰিব ৰেশন কাৰ্ডও দিব পাৰিব নহয়তো স্কুল আইডেন্টি কাৰ্ড ইয়াতে মানে গোটেইখিনি অপচন আহি গৈছে ভোটাৰ আইডিও দিব পাৰিব যেটো আছে আপোনাৰ আপুনি যেটো সুবিধা পায় হেতু আপুনি সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে নেক্সট অপচনটো ক্লিক কৰিব লাগিব তো এতিয়া মই প্ৰথমতে এইখিনি মই ফিল আপ কৰিলো তাৰ পিছত নেক্সট অপচনটোত গৈ দেখুৱাই আছো নেক্সট ক্লিক কৰি দিয়াৰ পিছত 3 নম্বৰ অপচনটো এনেকৈ আহি যাব আৰু ইয়াতে টাইম স্লট ডিটেইলছ মানে ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াতে মানে আপোনালোকে বুক এণ্ড এপইন্টমেন্ট মানে ইয়াতে আপোনালোকে কোন তাৰিখত মানে আপোনালোকে এই আধাৰ কাৰ্ডখন উলিয়াব পাৰিব তো আপোনালোকৰ নিজৰ হিচাপত আপোনালোকৰ এই তাৰিখটো সিলেক্ট কৰিব লাগিব আপোনালোকে যিমান টাইমত সময় পায় আৰু তাৰ পিছত আপোনালোকে অফিচত যাব লাগিব অফিচত আপোনালোকে যাবই লাগিব গোটেইখিনি মোবাইলত নহয় আপোনালোকে অফিচত যাবই লাগিব তো আপোনালোকে হে অফিচত যাবৰ বাবে আপোনালোকে কিমান টাইমত যাব পাৰিব বা 1টা বজাত 12টা বজাত 3টা বজাত মানে আপোনালোকে যিমানত যাব পাৰে আপোনালোকৰ সময় সুবিধা মিলি আপোনালোকে ইয়াতে ক্লিক কৰি দিব লাগিব তাৰ পিছত এভেইলেবল সতত এবাৰ ক্লিক কৰিব লাগিব তাৰ পিছত এপইন্টমেন্ট কনফাৰ্ম ইয়াতে মোৰ আহি গৈছে 08 আৰু 10টা বজাৰ টু 11টা বজাৰ ভিতৰত তাৰ পিছত এতিয়া নেক্সট অপচনটোত যাব লাগিব নেক্সট অপচনটোত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ এটা নতুন পেজ খুল খাই গৈছে আপোনালোকে নিশ্চয় দেখা পাইছে মোৰ মানে গোটেইখিনি মই যিখিনি ফিল আপ কৰিলো সেই ফিল আপখিনি ইয়াতে গোটেইখিনি ডিটেইলছ ইয়াতে সুন্দৰভাৱে আহি গৈছে তো এইখিনি এতিয়া মই কি কৰিব লাগিব মই আপোনালোকক দেখাই দিছো এতিয়া সাবমিটত এবাৰ ক্লিক কৰিব লাগিব সাবমিটত যেতিয়া মই ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ পিছত ইয়াতে দেখিবলৈ পাইছে আপোনালোকে প্লিজ ensure all the failed information are correct once submission information cannot be edited do you want to continue মানে ইয়াতে ওকে কৰিব দিছে ওকে কৰি দিয়াৰ পিছত অকমান লোডিং হ'ব লোডিং হোৱাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে বেড ৰিকুৱেষ্ট there is a technical problem please try again later regret for inconvenience মানে মই আপোনালোকক ইয়াতে এতিয়া কবলৈ বিচাৰিছো অলৰেডি মোৰ এই মোবাইল নম্বৰটোত এই নামটোত মোৰ অলৰেডি আধাৰ কাৰ্ডখন বনোৱা আছে তো সেই কাৰণে ইয়াতে টেকনিক্যাল প্ৰবলেম বুলি দেখাই দিছে আপোনালোকৰ টেকনিক্যাল প্ৰবলেম বুলি দেখাই নিদে আপোনালোকৰ মাজত এখন ফিল আপ আহিব
আৰু সেই ফৰ্ম এখন আহিব সেই ফৰ্মখন আপোনালোকে প্ৰিন্ট কৰি পেলাই আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ওচৰৰ বেংকত যাব লাগিব নহয়তো পঞ্চায়ত অফিচত সেই কাগজখন লৈ যাব লাগিব যিখন আপোনালোকে প্ৰিন্ট কৰিব আৰু সেই কাগজখন লৈ কিনে আপোনালোকে তাতে জমা দিলে হল জমা দিয়াৰ পিছত আপোনালোকে একো কৰিব নালাগে আপোনালোকক মাতি দিব আপোনালোকৰ নাম অনুযায়ী মাতি দিব তাৰ পিছত আপোনালোকে তাতে ফিংগাৰ স্কেনাৰ কৰিব লাগিব লগতে আপোনালোকৰ আইৰিছ মানে চকুটো আপোনালোকৰ স্কেনাৰ কৰিব গোটেইখিনি হৈ যাব হৈ যোৱাৰ পিছত আপোনালোকক এখন কাগজ দিব এনৰোলমেণ্ট কাগজ বুলি কয় সেই কাগজখন আহি যোৱাৰ পিছত তাতে এটা আপোনাৰ অকমান তলত www.uidai.com বুলি লিখা থাকিব আৰু আপোনালোকে তাতে ক্লিক কৰি কিনে আপোনালোকে অনলাইনৰ মাধ্যমেৰে চাব পাৰে যে কেতিয়া আহিব গোটেইখিনি প্ৰসেস আপোনালোকে চাব পাৰে যেতিয়া আপোনালোকক পঞ্চায়তৰ পৰা বা কোনোবা বেংকৰ পৰা নহয়তো আধাৰ সেৱা কেন্দ্ৰৰ পৰা যিখন এনৰোলমেণ্ট কাগজ দিয়ে সেই কাগজখন আপোনালোকে আনি কিনে থৈ দিলে হল তাৰ পিছত এসপ্তাহ মানৰ ভিতৰতে আপোনালোকৰ পিয়নে আপোনালোকৰ হাতত আধাৰ কাৰ্ডখন দি যাব তো আজিৰ ভিডিওটি ইমানেই আছিল যদি এই ভিডিওটো ভাল পালে সকলোৱে লাইক কৰক শেয়াৰ কৰক এই চেনেলটো সাবস্ক্ৰাইব কৰক এনেকুৱা ভিডিওছবোৰ পাই থাকিবৰ বাবে আজিলৈ ইমানেই আছিল ধন্যবাদ জয় আই অসম